এয়া বসন্তৰ জাননী। অসমৰ চৌদিশে কেৱল ঢোল পেঁপা বাঁহীৰ মাতে ৰজনজনাই আছে। বিৰিষেও ন কুঁহিপাত সলালে, কৈ কলীয়া কুলিটিয়ে ইনালে বিনালে। গছৰ ডালে ডালে কপৌ ফুলে শালি জালি পাহি মেলিব ধৰিছে। এয়াই বসন্তৰ জাননী, আমাৰ হিয়াৰ আমঠু ৰঙৰ ৰঙালী বিহুটি। শিপিনীহঁতে তাঁতৰ শালত বহি খিটিক খিটিককৈ মাকো মাৰি চেনাই লৈ বুলি এখনি মৰমৰ বিহুৱান। গাঁৱে ভূঞে ঢেঁকীৰ চাবে চাবে চিৰা পিঠা। এয়াই আমাৰ বসন্ত, এয়াই আমাৰ ৰঙৰ ৰঙালী, আৰু এয়াই আমাৰ হিয়াৰ আমঠু বহাগৰ বিহুটি। আৰু মৰম লগা নাচনী কেইজনী বিহুৱাৰ ঢোল পেঁপা বাঁহীৰ শবদত শালি জালি নাচিব ধৰিছে। আৰু সদৌ শেষত আপোনালোক সকলোলৈকে মই সীমা আৰু মই জয়ন্তই ৰঙালী বিহুৰ হিয়া ভৰা শুভেচ্ছা যাচিলোঁ।